সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জনাই আৰম্ভ কৰিছোঁ আজিৰ কবিতাৰ শিতান। আজিৰ কবিতাৰ শিৰোনাম নৱবৰ্ষ মই তোমাৰ প্ৰেমত পৰিছোঁ। এটা নতুন বেলিলৈ তুমি খৰ খুজি আহিছা, সপোন আনিছা, সম্ভাৱনা আনিছা। নৱবৰ্ষ মই তোমাৰ প্ৰেমত পৰিছোঁ। আকৌ প্ৰথমৰ পৰা আৰম্ভ কৰিম তোমাৰ মোৰ আমাৰ প্ৰেমৰ আধৰুৱা কবিতা। ফুলবোৰ শুধৰাই লওঁ, খোজবোৰ গণি মেলি দিমাবলৈ। ধৰা ধৰা মোৰ হাতত ধৰা, চেনেহৰ তোলেৰে জিনিব পাৰি এই জগত। ঈশ্বৰক ধন্যবাদ, কাৰণ মোক যে তেওঁ উপহাৰ দিছে তোমাক। উষ্ণ আদৰণি তোমালৈ, স্বাগতম হে নৱবৰ্ষ। শান্তিবোৰ লৈ আহিবা, সমৃদ্ধিবোৰ লৈ আহিবা, সুশাসন আৰু সুসাহসবোৰ লৈ আহিবা। নৱবৰ্ষ মই তোমাৰ প্ৰেমত পৰিছোঁ। তুমিতো জানাই প্ৰেমিক মানুহ মই, হৃদয়খন ৰাখোঁ বুলিও ৰাখিব নোৱাৰোঁ নিজৰ বাবে। ধন্যবাদ।